Hi friends, আমি আহি গলো মনিরাম দেওয়ান ট্রেড সেন্টার আৰু যত চলি আছে ইন্টারন্যাশনাল লিও এক্সপো। এই এক্সপোটো স্টার্ট হৈছে আপোনাৰ 30 নৱেম্বৰৰ পৰা আৰু শেষ হ'ব 18 ডিসেম্বৰত। এন্ট্রি টিকেট লৈ আমি ভিতৰলৈ সোমাই আহিলো আৰু এন্ট্রি টিকেট অনলি 30 ৰুপিছ আৰু ইয়াতে আহি চাও ইমান ডাঙৰ এক্সপো যত আপোনাৰ ইৰান, বাংলাদেশ, থাইলেণ্ড, শ্ৰীলংকা, ডুবাই বহুত ঠাইৰ পৰা আহিছে, বহুত ঠাইৰ পৰা মানে চাব লগা আৰু আৰু এইটো দোকানত কিমান ডাঙৰ ডাঙৰ জুৱেলাৰী, গোল্ড জুৱেলাৰী কোনে পিন্ধিব আৰু লাইট চাওক, ৱাও কি ধুনীয়া লাইট, এইফালে ডুবাইৰ পাৰফিউম, ইমান ধুনীয়া স্মেল, আহা। ইয়াতে আপোনাৰ ফাৰ্নিচাৰৰ পৰা, ক্লথছৰ পৰা, জুৱেলাৰীৰ পৰা বহুত ভেৰাইটি আছে, আনকমন আনকমন হয়। এইফালে মিষ্টাৰ দত্ত আৰু দত্তৰ ছোৱালীজনীয়ে এক্সপো চাই চাই ভাগৰি বহি গৈছে। ইয়াতে আপোনাৰ ইমান ধুনীয়া ধুনীয়া শ্ব' পিচৰ কালেকশ্যন আৰু ইয়াৰ পৰা আমি লৈ ল'লো এই গণেশজী। আমি এক্সপোৰ পৰা বহুত কিবা কিবি শ্বপিং কৰি ল'লো আৰু আমাৰ শ্বপিং এতিয়া ডান আৰু আমি এতিয়া লাহে লাহে ওলাই আহোঁ। আমি যেতিয়া ভিতৰলৈ সোমাইছিলো তেতিয়া পোহৰ আছিল আৰু যেতিয়া ওলাওঁ তেতিয়া এন্ধাৰ হৈ গৈছে আৰু ওলাই কেনে চাওঁ যে ৱাও ইমান ধুনীয়া লাইটিং, সঁচাকৈ অসম মানে, আৰু চালে ক'ব ইমান ধুনীয়া, ইমান ধুনীয়া। আজিৰ ভিডিঅ'টো ইয়াতে সামৰিলো, আকৌ লগ পাম নেক্সট ভিডিঅ'ত। টাটা।